Hey guys, Assalamu alaikum, Namaskar, welcome or welcome back to my YouTube channel. Apalokor hokkolke mor YouTube channel swagatam janaisu. Akha korisu apalok hokkolwe bhal ase, husto ase. Aje na dodu video le apalokor osot ahi galu. Aru eya hoise gutei roomor uthul putul hoi ase. Karon gom paye notun ta room setting korbo hole kiman deri lage. Aru eya gutei bur BR gifts, gutei bur eneka eta mane khulibole somoy nai. Aru room tu thik koribo leibo bhal dore setting kora eta loge khua nai. To ei আমার এও আৰু ৰাজাকা মিলি এই বস্তুবোৰ মানে গুটে গিফ্টবোৰ পালেঙত ভৰাই থৈছে বক্স পালেঙত যাতে এনেকা উলাই থাকিলে ভাল নালাগে ন লাহে ধীরে আমি খুলিম হেতু বৰ আপোনালোকৰ লগত শেয়ার কৰিমেই তো এতিয়া এইবোৰ বস্তু ইয়াত থোৱা হৈছে আৰু মই ভিডিওটো আৰম্ভ কৰিলোঁ চাই যাব ভিডিওটো একেবাৰে হেখৰ লৈকে বহুত কোৱেশ্চন আহিছে তো হেবুৰ লাহে লাহে আপোনালোকক সব আনসার আপোনালোকে লাহে লাহে পাই থাকিব আৰু আপোনালোকে বহুতে মোক ইমান মৰম দিছে ইমান আশীৰ্বাদ দিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ এনেকৈ সদায় মৰম দি গৈ থাকিব আৰু এয়া প্ৰথম মানে এতিয়া প্ৰথম হাউচ ৱাইফ এজনীয়ে কি কৰে কি নকৰে গোটেইবোৰটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰিছোঁ কাৰণ মানে কেমেৰা লৈ লৈ ঘূৰিবলৈ মোৰ অলপ মানে প্ৰব্লেম মানে কি নতুন ঘৰ ন তো সেইটো কাৰণে লাহে লাহে হৈ যাব আৰু আৰু এয়া চাওক এইবোৰ কাম গোটেই মানে গডৰেজৰ পৰা লৈ আলনাৰ পৰা লৈ গোটেইবোৰ ঠিক কৰিব লগা হৈছে তো এয়া প্ৰথম দিনত মই কি কৰিছোঁ কি নাই ৰিচেপশ্যনৰ পাছত যেতিয়া হাউচ ছোৱাইফজনীয়ে কেনেকৈ কি কৰে সেইবোৰ শ্বেয়াৰ কৰিছোঁ আৰু এয়া আলনাটো অলপ ছেটিং কৰিছোঁ কিন্তু একেবাৰে প্ৰপাৰলি মানে কৰা নাই এনেই নৰ্মেলি থৈছোঁ হাঁ যেতিয়া পূৰা কমপ্লিটলি ঠিক কৰিম সেইটো মই আপোনালোকক শ্বেয়াৰ কৰিম যেতিয়া মই ঘৰৰ নিচিনা কৰিম এতিয়া মই মোৰ নিজৰ কাপোৰখিনি ক'ত কি কেনেকৈ সোমাই আছে এতিয়াও মই বহুতখিনি মানে বস্তু খোলাই নাই তো সেয়াই অলপ অলপকৈ আপোনালোকক দেখুৱাই গৈ আছোঁ আৰু আমাৰ যোৱাকালি ৰিচেপশ্যন শেষ হ'ল আৰু মই এতিয়া একো পিন্ধা নাই গহনা পাতি যিটো অভ্যাস ঘৰত সেইটো মই ইয়াতে মেইনটেইন কৰিছোঁ সেইটো কৰিব নাপায় কিন্তু আৰু এতিয়া আমাৰ এখেতে আনিছে মোক চিপছ চাহ খালোঁ গধূলি আজি তিনিদিন হৈ গৈছে নহয় আজি দুদিন দুদিন তিনিদিনৰ দিনাখন সোমাইছে আৰু কিন্তু মই ইমান ভালকৈ খোৱা বোৱা কৰিব পৰা নাই কেলৈ নাজানো সেইদিন চাই চাইও আবুক আবুক লাগিছে আজি মই চাহ খালোঁ বহুত দিনৰ মূৰত পকৰি আৰু চপ দি কণী চপ দি তাৰ বহুত ভাল লাগিলে আৰু এতিয়া চিপছ খাম বহি বহি আৰু আমাৰ মিষ্টাৰ মানে মোৰ একেত ইয়াত নাই লগৰবোৰ আহিছে দি থৈ গ'লগৈ এতিয়া আহিব আৰু আৰু ঘৰত ঢেৰ আলহী সেইটো সেইকেইটা ৰুমত ঢেৰ আলহী মই ইয়াত বহি আছোঁ মই ওলাই মেলি গ'লোঁ কথা চথা পাতিলোঁ এতিয়া আকৌ আহি মই ইয়াত বেলুন কোনে দিলে বেলুন এইটো কোনে দিলে কোনে দিলে নেনাই দিলে মই দিলোঁ ধৰ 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 লৈ লওঁ মই দিলোঁ নে কোনে দিলে কোনে দিলে এইটো কোন হয় এইটো কোন হয় এইটো কোন হয় কোন হয় মামী কি হয় এইটো কোন হয় এইকেইদিন গোটেই বস্তুবোৰ ইফালৰ পৰা ইফাল ইফালৰ পৰা ইফাল হৈ আছে আৰু আজি মোৰ আলনাটো নিজৰ আলনাটো ঠিক কৰিলোঁ এনেই ওপৰা পৰি দেই নতুন নতুন কাপোৰ কেইটামান জাপিলোঁ যিবোৰ মই ৰাফ ইউজৰ কাৰণে অনা হৈছে আৰু ইমানো ভালকৈ হোৱা নাই কাৰণ ভাগৰ যোৱাই নাই ইমানেই ভাগৰ কি ক'ম আৰু হে গাইজ গুড মৰ্ণিং আৰু আজি নেক্সট ডে মৰ্ণিং বস্তুবোৰ অলপ চিজিল কৰি আছোঁ যিহেতু গোটেই বস্তু ইফাল ইফাল হৈ আছে আৰু ইয়াত কি হয় জানেনে ইয়াত একেবাৰে ঘৰৰ আগতে গোটেইবোৰ বস্তু এইবোৰ পুচকা হওক এনেকুৱা হওক যি যি মানে সকলোবোৰ বস্তু একেবাৰে ঘৰৰ দুৱাৰমুখতে পোৱা যায় যিটো আমাৰ টাউনত পোৱা গৈছিলে আৰু এতিয়া প্ৰথম মই আৰম্ভণি কৰি দিলোঁ আৰু এয়া মই কোৱা আৰম্ভ দি দিলোঁ
আৰু এফালে ৱাশিং আজি ফিটিং কৰাই দিলোঁ কাৰণ আজি মোৰ ঢেৰ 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 কাপোৰ ওলাইছে সেইটো কাৰণে এইফালে কাপোৰ এইফালে ধুই আছোঁ কাপোৰ আৰু এইফালে এতিয়া মোক ঘূৰাই আনি দিলে পাপৰি চাট এতিয়া মই এইটোকে খাওঁ মই খুলিম সময় খুলি এই গোটেইখিনি গিফ্টটো ময়ে খুলিম একেবাৰে এটা সৰু ভিডিঅ' যদি ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যিসকল নতুন চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।